বাচনটো এদি হলেই, এতিয়া আদা নহৰু মছলাবোৰ এইবোৰ মিক্সাৰত মাৰিব আছে, আৰু বাকী আৰু কি থাকিলে কি থাকিলে, অঁ মনত পৰিছে, পোলাওৰ কাৰণে এই কাজু আৰু খিচমিচখিনি ওলাব থাকিলে, সেইখিনি ওলাব লাগিব এতিয়া। এটা কাম কৰোঁ, বিন গাজৰ কাজু খিচমিচখিনি ওলোৱাৰ কাৰণে বাইদেউকে ৰেডি কৰি দিব কওঁ, পোলাওটো সোনকালে উঠাই দিম, তাৰপৰা মিক্সাৰত মই মছলাখিনি মাৰি লওঁ। তেতিয়ালৈকে পিঁয়াজো কাটিব লাগিব নহয়, বাইদেউকে কওঁ পিঁয়াজ কেইটামান কাটি দিবলৈ পোলাওৰ কাৰণে। অ লিলি, তোমাকে বিচাৰি ফুৰিছিলোঁ, মাংসখিনি দুবা দেই, মই আনি থলোঁ হ'লে টেবুলৰ ওপৰতে। অঁ হ'ব দে, বিশাল থৈ দিয়াচোন বৰ্তমান তাতে, মই এই পোলাৰ কাৰণে যোগাৰখিনি কৰি লৈহে মাংসখিনি বনোৱা যোগাৰ কৰিম, এতিয়া তাতে থাকক টেবুলৰ ওপৰতে, বাকী এইবিলাক কামো কৰি লওঁ মই, মছলা পাতি কামবোৰ। অ লিলি, দুবিধ মাংস আনিছোঁ আকৌ দেই, একদম আজি বহুত টেষ্টিকৈ বনাব লাগিব কিন্তু। এনেই মই বেয়া বনাওঁ নি? এইয়া মই ক'ব পালোঁহে, চকু মুখ পেকাক কৰিব হ'লে নহয় তোমাৰ, এনেই মই বেয়া বনাওঁ বুলিনো কেতিয়া ক'লোঁ, আজি অকণমান বেছি টেষ্টিকৈহে বনাব কৈছোঁ, থালোৱা পাৰ্টি যেতিয়া একদম হেভি হ'ব লাগিব। কথা নহয়, এই পয়া লগাহঁত আহিলে, এইকেইটা আহিলে চাহ দিবা অলপ অলপ। নহয় অ, বেলেগ দিনা হ'লে মই নক'লো হয়, আজি আকৌ থাৰ লোৱা পাৰ্টি যে, দিলে ভাল আছিলে চাহ অকণ অকণমান আৰু। এটা কাম কৰো নহ'লে, মই চব যা যোগাৰ কৰি তুমিয়ে বনোৱা নহ'লে, চাহে পোলাৱে ভাতে চব একেলগে বনাই থাকা, তুমি কেনেকৈ বনোৱা চাচোন বাৰু ময়ো। লিলি হ'ব দে, চাহ তাহ দিব নালাগে, তুমি পোলাও মাংস বনোৱাই আৰম্ভ কৰা, মানে মই সেই লেবেল দিয়াৰ কাৰণে কৈছিলোঁ আৰু, লগৰকেইটাৰ আগত আকৌ মই লাজ পাম যে, সেইটো কাৰণেহে কৈছিলোঁ, কিবা হ'ব হ'ব এতিয়া তোমাৰ মতে বনোৱা, কি বনোৱা। কৃষ্ণ, ঘৰতেই মা কালিৰ দৰ্শন হোৱা যেন লাগিলেও মন্দিৰ নোযোৱাকৈ ফোনটো যে কেলে লগা নাই, ৰহ আৰু এবাৰ লগাই চাওঁ। অ লাগিছে লাগিছে, উঠা উঠা ফোন উঠা সোনকালে। অ হেল্ল' ৰাহুল, হেল্ল' হেল্ল' অঁ আংকুল কওকচোন। এই পাপা নহয় অ', মই কৈছোঁ মই, মই আংকুল বুলি ভাবিলোঁ, তুমি আংকুল মোবাইলৰ পৰা ফোন কৰিছা যে, অঁ শুনো কোৱা কি কৰিছা? ঐ ৰাহুল, আমাৰ পাপাই থাৰ কিনিছে, আজি ডাঙৰকৈ পাৰ্টি দিছে, এই পাপাৰ চব লগৰ মানুহবোৰ আহিব আজি। বেলেগ আৰু ধুনু, তুমি মোক নামাতিলা, মই বহুত বেয়া পালোঁ তোমাক, তুমি প্লিজ বেয়া নাপাবা ৰাহুল, মই তোমাক বেলেগ এদিন মাতিম, তুমি আজি আহিব নালাগে, আজি চব ডাঙৰ মানুহবোৰ আহিব যে, আমি খেলিবই নোৱাৰিম। হ'ব দিয়া ধুনু, মই ধেমালি কৰিছোঁ, বেয়া নাপাওঁ, বেলেগ এদিন যাম দেই। অঁ হ'ব দিয়া ৰাহুল, ঠিক আছে, বাই বাই। বাই বাই ধুনু। ঐ ধুনু ভাইটি, কাৰ লগত কথা পাতি আছিলা ফোনত তুমি? ঐ দাৰিমুক দিবা, মোৰ ফ্ৰেণ্ড ৰাহুলক ফোন কৰিছিলোঁ, আমাৰ যে থাৰ কিনিলে কথাটো ক'বলৈ কাৰণে ফোন কৰিছিলোঁ। ময়ো মোৰ ফ্ৰেণ্ড অংকিতাক ফোন কৰি দিলোঁ আমাৰ থাৰ কিনিছে বুলি। বুজালিম দিলোঁ ভাই, স্কুল গ'লে চবকে পাৰ্টি দিব লাগিব। ময়ো দিব লাগিব তুমি ভাইটি, ময়ো লগৰবোৰক কৈ দিলোঁ নহয় থাৰ কিনিছে বুলি, সিহঁতে চবেই পাৰ্টি খুজিছে, পাপা পা পইচা লৈ যাব লাগিব, সিহঁতক স্কুলৰ কেণ্টিনতে কিবা এটা খুৱাই দিব লাগিব। হে বিশ্বাসেই হোৱা নাই, থাৰখনৰ যে মালিক মই, আগতে লোকে চলাই গ'লে চাই থাকোঁ, এতিয়া মোৰ ওচৰতে আছে এইখন, কিবা সপোন সপোনহে লাগিছে আৰু, ভাল সময়তে থাৰখন ল'লোঁ, এইবাৰ থাৰ লৈয়ে যাম পিকনিকত, বাপেকে। ঐ আহিলি তহঁত দুটা, আহ আহ ভিতৰলৈ আহ। ফটোৰ কথা নক'বি আকৌ তহঁত দুটা, মই থাৰখন এতিয়াহে লৈছোঁ, সেইবুলি তহঁতক নামাতিম নে, ৰাস্তাত দেখা পালেও মাতিম, তহঁত মোৰ সৰুকালৰ বন্ধু, থাৰখনৰ লগত কি কথা আছে? চকাবোৰ বহুত ডাঙৰ ডাঙৰ দেখোন, কিবা ট্ৰাকৰ চকাৰ নিচিনা,
এইখনত উঠাবি আকৌ দেই বিশাল, আমাক এদিন ফুৰাবলৈ লৈ যাবিচোন, উঠিবলৈ বেলেগ মন আছে এইখনত মোৰ। হ'ব দে, তহঁত দুটাকে এইখনত ফুৰাবলৈ নিম এদিন বাৰু, আ এতিয়া ভিতৰলৈ আহ। অঁ বল বল, বনোৱা হ'লগে নাইবা, মোৰ কিন্তু বহুত ভোক লাগিছে। বনোৱা হ'ল চাগে, আহ খাব পাৰিবিয়ে এতিয়া। মাৰ কচম বাপেৰ কচম, নেলু গুড়ি চিঙি উলিয়াই দিব বিচালে থাৰ চুৰ কৰিব আহা। বল বল ভোক লাগিছে, খাওগে। থাৰৰ নামত তেনেহলে আৰম্ভ কৰি দিওঁ আৰু। কোনে বনালেনো মিহি? আংকুল, আপোনালোকক কিবা লাগিব নেকি? মায়ে সুধিছে। একো নালাগে অ, পানী দিলেই হ'ব ন? অঁ অঁ একো নালাগে এতিয়া, ধুনু পানী আনিলেই হ'ব। ৰ'ব, মই এতিয়াই পানী লৈ আহিছোঁ আপোনালোকৰ কাৰণে। আংকুল, আপোনালোকে খাওক দেই, কিবা লাগিলে ক'ব। বৰলা সন্থাত সোমাই আমিহে ক'ৰবাত থাকিলো, বিশালৰ ল'ৰা আমাক যোগান ধৰিব পৰা হ'ল। অ' সেইবোৰ বাদ দিয়া হ, বিশালে কিন্তু আমাক ঠাইখনত নিব লাগিব ফুৰাবলৈ, নে কি কোৱা বিশাল? ঠিক কৈছা, নিব লাগিব। অ' বিশাল, নিব লাগিব কিন্তু আমাক। ল'ৰা ছোৱালী দুটাকে এতিয়ালৈকে ঠাইখনত ফুৰাবলৈ নিয়া নাই, সিহঁতক নিব লাগে। ৰ ৰ, আগতে ল'ৰা ছোৱালী দুটাক ফুৰাই আনিম, তাৰপিছত তহঁতক নিম। বিশাল এতিয়া হেভি হৈ গ'ল আৰু, ঠাৰ চাৰ কিনি ৰাস্তাত লগ পালে মাতিবা আকৌ বিশাল, মুখ ঘূৰাই গুচি নাযাবা। ইজি বস্তু, ৰাস্তাত দেখিলে নেদেখা ভাও জুৰি গুচি যাব, ঠাৰ লৈছে নহয় এতিয়া। কৃষ্ণ, তহঁতে মোৰ মূৰটো খাবি এতিয়া গোটেই কালে। মই ঠাইখন ল'লোঁ বুলি তহঁতক কেলে নামাতিম বাৰু? পাতিব লাগিব মিহিদা, ইমান ধুনীয়া অফাৰটো পাইছোঁ কেলেই বাৰু, পাতিম পাতিম। এইটো অফাৰ অকলে পৰা লগাই পালে নহ'ব নহয়, আমাকো দিব লাগিব, নে কি কয় চবে? হ'ব দে, গোটেই কালে মোৰ ঠাইখনেই লৈ যাবি আৰু কইনা আনিবলৈ। হ'ব হ'ব, ঠাইত উঠিব পালে চব এৰিব পাৰিম সেইবোৰ। মই জানো, কোনে? এ টি আৰ এইচ
নহয় ডি আৰ ই এইচ এই নহয় কি আছিলে টি এ আৰ এইচ নহয় নহয় এইটো কি আছিলে ফাইনেলটো কম ৰ'ব টি এইচ ই আৰ এ খালি আৰু